ঠিক ক্যামেরাম্যান নমস্কার মোৰ নাম ৰিকি আমি পুনৰ উভতি আহিছোঁ আমাৰ চেনেললৈ এতে শুনিবলৈ পাইছোঁ যে আমাৰ ইয়াতে ৰেলৱে কলনীৰ কাষতে স্কুলত এজন এক্সাম হৈ আছে সৰি এজন নহয় এটা এক্সাম হৈ আছে বেয়া নাপাব তো ইয়াতে ষ্টুডেণ্টছ কিছুমান আছে তেওঁলোক আমি আজি প্ৰশ্ন সুধিম যে তেওঁলোকৰ এক্সাম কেনেকুৱা চলি আছে বা প্ৰিপেৰেশ্যনবোৰ কেনেকুৱা আপোনালোকে দেখিছে ইয়াতে দুজন ষ্টুডেণ্ট বহি আছে আহক তেওঁলোকক প্ৰশ্ন সুধিম আপোনালোকে দেখিবলৈ পাইছে ইয়াতে দুজন ষ্টুডেণ্ট বহি আছে তেওঁলোকক আমি প্ৰশ্ন সুধিম যে এক্সামবোৰ কেনেকুৱা কি হৈছে ফাৰ্ষ্ট অফ অল আমি তেওঁলোকৰ নামটো জানি লওঁ তোমাৰ নামটো ৰোহিত শৰ্মা ক্ৰিকেটাৰ নেকি নাই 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 আৰু তোমাৰ নামটো হেমন্ত বিশ্ব শৰ্মা নহয় নহয় দাস চ' আমি এওঁলোকৰ নামটো সুধি ল'লোঁ এতিয়া আহক যে জানো এওঁলোকৰ কেনেকুৱা প্ৰিপেৰেশ্যন চলি আছে এক্সামৰ কাৰণে আৰু কিছুমান প্ৰশ্ন সুধিম আৰু তো ষ্টুডেণ্টটো চাগে তুমিয়ে কাৰণ তুমি দেখি লৈ আছা তুমি কোন মোৰ লগৰ হয় আচ্ছা লগৰ চাওক আপোনালোকে দেখিবলৈ পাইছে কিমান ভাল লগৰ কাৰণ মটিভেট কৰে লগৰবিলাকক যে পঢ়া শুনাৰ কাৰণে হওক বা যিয়ে হওক এনেকুৱা ইমান ভাল লগৰ যাতে এনেকুৱা লগৰ চবেই পাওক এতিয়া চাগে এওঁলোকে অলপমান ষ্ট্ৰেছ হৈ গৈছে চ' ইয়াতে অলপমান ফ্ৰেছ এয়াৰ ল'ব আহি গৈছে ভাল লাগে এনেকুৱা লগৰ হ'ব লাগে চ' প্ৰশ্ন সুধি লওক ইহঁতক তুমি যে এটা এক্সাম দি আছা বা কিবা যি হওক চ' আমি শুনিবলৈ পাইছোঁ এইটো এক্সাম কষ্ট হয় এইটো এক্সাম বুলি নহয় এনেই এক্সামটো চব কষ্ট হয়েই বহুত পঢ়িব লাগে কষ্ট কৰিব লাগে ত' তুমি মানে কিমান কষ্ট কৰিছা বা ৰাতিটো টোপনি নাহে হেৰি নাহে ত' তুমি কিমান কষ্ট কৰিছা মানে কি ক'ব বিচাৰা মই তোক ক'বই নিবিচাৰোঁ কিন্তু তথাপিতো মই ক'ম কষ্ট কথা ক'ব গ'লেতো পুৰা 100% কৰিছোঁ কাৰণ কষ্ট নকৰাকৈ কষ্ট কৰি আমি পাছ নহয় কষ্ট নকৰাই কেনেকৈ পাছত সেইকাৰণে কষ্টটো আমি কৰোঁ আৰু এতিয়া অকণ বেছিকৈ কষ্ট কৰি আছোঁ কাৰণ এবাৰ মাৰ্কছটো এবাৰ বেছি আছে সেইকাৰণে কষ্টটো বেছি হৈ আছে মানে ঘৰৰ পৰা বহুত প্ৰেছাৰ আহি আছে এনেকুৱা এনেকুৱা ঘৰ তেনেকুৱা ঘৰ সেইকাৰণে এতিয়া আমি অকণমান ফ্ৰেছ হ'ব আহিছোঁ ইয়াতে অকণমান হাৱা খাব আহিছোঁ কাৰণ একদম উঠিবই নোৱাৰা হৈ গৈছোঁ চকুটোকো বিষাই গৈছে আৰু গোটেইখিনিতো আপোনাক কি ক'ম মানে এতিয়া কেনেকৈ চিষ্টেম হৈ গৈছে চিলেবাছৰ আউট অফ চিলেবাছ আহি গৈছে এতিয়াতো আৰু বাটতো বেয়া হৈ আছে সেইকাৰণে এতিয়া ভাবি আছোঁ ফাক চাকাই পৰি থাকোঁ কেমেৰামেন ৰেডি নাই নাই নাকান্দিবা একো নাই তোমাক এটা মই কুৱেশ্যন সুধিম তুমি যে অলপ আগতে ক'লা ভাং খাওঁ বুলি ভাং খোৱা নেকি নহয় নহয় ভাং নহয় এইটো বাং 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 মানে এতিয়া ফুল নাভাবিব এইটো বাং কৈছিল ভাং খোৱা নাই ফুল ভাবি নাথাকিব আৰু ঠিক আছে বাৰু সেইটো বাদ দিয়ক ত' তোমালোক এটা কুৱেশ্যন সুধিব আছিল যে তোমালোকৰ মাস্ক ক'ত কৰোণা চলি আছে তো তোমালোকৰ মাস্ক নাই যে পিতাৰ মুখতে মানে পাহৰি গ'লো ঘৰটো আহিছোঁ কিয় পাহৰি গ'লা এমান আৰু ক'ব নোৱাৰি ন আপোনালোকক এমান নোৱাৰি আৰু ঠিক আছে একো নাই কোৱা কি সুধো এতিয়া তোমালোকক ज्यादा जानता हूँ ना तो मुझे पूछ रहा है कि कैसा होगा मतलब थोड़ा सा हिंट दे दीजिए एग्जाम का पेपर बोला भाई एक मिनट रुको क्वेश्चन पेपर बोला ना अभी तुमने मतलब क्या हम अच्छे से बोलो तो क्या मतलब भैया ये क्वेश्चन पेपर लीक करते हैं पहला एग्जाम का দেখিছে আপোনালোকে কেনেকুৱা মানে ফ্ৰড হয় এইকেইটা হা প্ৰথমৰ পৰা কৈছে যে তেওঁলোকৰ ষ্টুডেণ্ট হয় সেয়া হয় কিন্তু নহয় তেওঁলোকে কোৱেশ্যন পেপাৰ লিক কৰে বাৰু এতিয়া কি কৰিম আৰু তেওঁলোকেতো পলাই গ'ল ঠিক আছে বাৰু মই কেমেৰামেন অনুৰাধা সৈতে মই ৰেলৱে কলনী চাইনিং অফ পিছে এটা কথা তেওঁলোক পিগিছান আপোনালোকে অসমীয়াত ট্ৰান্সলেট কৰি লওক কেমেৰা